মিউজিয়াম ইয়াত আগতে কিদৰে তেল উলিয়াইছিলে কি কৈছিলে সেইবিলাক মানে মেচিন চেচিনবিলাক আছে এইবিলাক লগৰবিলাক আমি আহিছোঁ এজনে বাইদেউলৈ ফটো লোৱাত ব্যস্ত তাৰপিছত এইবিলাকত দেখা পাইছে এইবিলাকত আমাৰ হিষ্ট্ৰী আমাৰ এয়া ইতিহাস কিমান বছৰ আগতে ইখনে ট্ৰেইন সম্পূৰ্ণ ধুনীয়া এটা পৰিৱেশ চাৰিওফালে পুৰণি বস্তু বনাই থোৱা আছে এতিয়া লগৰকেইজনৰ ওচৰত যাম অলপ তেওঁলোকে চেলফি কথা ক'ব এতিয়া তেওঁলোকে ইয়াত কেনেকুৱা লাগিছে আহি বঢ়িয়া লাগিছে বঢ়িয়া কোৱা তোমাৰ অনুভৱ তোমাৰ লগতে আহিলে কিন্তু তোমাৰ অনুভৱটো কোৱা গুলি গুলি অলপ বগা হ'ল মানুহটো অঁ বঢ়িয়া লাগিছে বঢ়িয়া আমাৰ মেইনজনক কোৱা অলপ ভাল লাগিলে বহুত ভাল লাগিলে অঁ এইটো জেগাত আহিছো ভাল লাগিছে আপোনাৰ ইমান ধুনীয়া ফুৰাইছে মেলিছে আপোনাৰ ইয়াত আহি থাকেনে কেতিয়াবা আহোঁ কেতিয়াবা কেতিয়াবা খুব কম অহা পৰে চাগে নিজৰ জেগাতে আছে কিন্তু আমাৰ কাৰণে এইটো মানে বেলেগ বেলেগ এটা জেগা আছে যোনটো ভাল লাগে এয়া আছে অৰ্ণৱ অৰ্ণৱ হাই ইয়ালৈ আহিলোঁ খুব ভাল লাগিল আৰু নেদেখা বস্তু কিছুমান দেখা পালোঁ আমাৰ আমাৰ লগতে আপোনালোকেও চাওক কেতিয়াবা ফুৰিবলৈ আহিব আপোনালোকক ভাল লাগিব নিশ্চয় ফুৰিবলৈ আহিলে সকলোৱে ভাল পাব এওঁলোক কোন হয় এওঁলোক কোন হয় বৰ্তাৰ বৰমা ঠিক আছে হ'ব দিয়ক অলপ ধেমালি কৰিলোঁ বাই বাই